নমস্কাৰ, মেৰিন আছাম ইউটিউব চেনেলত আপোনাক স্বাগতম আৰু লগতে আমাৰ সৰু কৰ্মশালালৈ আপোনাক স্বাগতম। বৰ্তমান সৰু হৈ আছে, তো ইয়াক আমি ডাঙৰ কৰিম। আৰু আজি আমি কথা পাতিম ড্ৰিল মেচিনৰ কিছুমান সমস্যাৰ কথা আৰু তাৰ ৰিমেডিৰ কথা, মানে তাক সেই সমস্যাবিলাকক আমি কেনেকৈ ঠিক কৰিব পাৰিম বা ফিক্স কৰিব পাৰিম তাৰ ওপৰত এই সম্পূৰ্ণ ভিডিঅ'টো হ'ব। মই অসমৰ ল'ৰা ছোৱালীবিলাকক স্কিল দিব বিচাৰি আছোঁ, ঠিক আছে? মানে মই সকলোকেতো দিব নোৱাৰিম, কিন্তু যিখিনি পাৰোঁ মই অলপ তেওঁলোকক সহায় কৰিব বিচাৰোঁ যাতে তেওঁলোক আত্মনিৰ্ভৰশীল হ'ব পাৰে বা নিজে নিজৰ কাম কৰিব পাৰে। আৰু মই অকলে কৰিবলৈ বহুত দিগদাৰ হ'ব, তাত আপোনালোকৰ সহায় সহযোগিতা বহুত দৰকাৰ। তো বেলেগ একো কৰিব নালাগে, ভিডিঅ'টো শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু যদি ছাপোৰ্ট কৰিব বিচাৰে ছাপোৰ্টৰ কাৰণে UPI ID দিয়া থাকে, তো তাত আপোনালোকে ছাপোৰ্ট কৰিব পাৰে, ঠিক আছে? তো এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো প্ৰথম আমাৰ সমস্যাটো আহে কি, ড্ৰিল মেচিনত নইজি অপাৰেশ্যন। ধৰক এতিয়া মই মেচিনটো অন কৰি দিলোঁ, আপুনি মেচিনৰ শব্দ শুনিছে, তো এইটো হৈছে নৰ্মেল শব্দ, ঠিক আছে? তো এইটো হৈছে মেচিনটোৰ নৰ্মেল শব্দ, আৰু যেতিয়া আমি অপাৰেশ্যন কৰোঁ তেতিয়াও এটা শব্দ বেলেগ হ'ব, কাৰণ তেতিয়া মেচিনটো লুট পৰে। তো এটা নৰ্মেল শব্দ থাকে আৰু এটা এবনৰ্মেল। যদি জোখতকৈ বেছি হুলস্থুল হয় বা বেছি যদি হুলস্থুলীয়া পৰিৱেশ সৃষ্টি কৰে, তো সেই প্ৰব্লেমটো আপুনি কেনেকৈ ঠিক কৰিব বা সেই প্ৰব্লেমটো হোৱাৰ কাৰণকেইটা কি কি? প্ৰথম আমি কাৰণকেইটা জানি লওঁ। প্ৰথম কাৰণটো হ'ল কি, ইনকাৰেক্ট বেল্ট টেনচন। তো এডাল হৈছে বেল্ট, দুটা পুলিত লাগি আছে এডাল বেল্ট। তো এই বেল্টডালৰ যদি টেনচনটো আপোনাৰ বেয়া হয় তেতিয়াহ'লে কি হ'ব, তো মেচিনটোৱে নইজ কৰিব, বহুত হুলস্থুল কৰিব। তাৰপিছত হ'ব পাৰে আৰু এটা কাৰণে নইজি হ'ব পাৰে মেচিনটো, তো ইয়াত এডাল স্পিণ্ডেল থাকে। তো এইটো আপুনি পুলি দেখিছে, ঠিক আছে? এই পুলিটো আৰু চাকটোত এডাল কানেক্টিং স্পিণ্ডেল থাকে। তো সেই স্পিণ্ডেলডাল যদি শুকাই যায়, তাত গ্রিজ থাকে, ঠিক আছে? ইয়াত গ্রিজ থাকে এইবিলাকত, জইণ্টবিলাকত। তো এই গ্রিজবিলাক যদি শুকাই যায় তেতিয়াহ'লেও হুলস্থুলীয়া পৰিৱেশ হ'ব পাৰে। তাৰপিছত হ'ব পাৰে কি, লুজ পুলি। এই পুলিবিলাক লুজ হ'ব পাৰে, ইয়াত আপুনি দেখিছে ইয়াত ষ্টাড আছে। তো এই ষ্টাডবিলাক যদি ঢিলা হয় বা যদি ভালকৈ পুলিটো নেখায়, মানে অলপ টেৰা বেকা হৈ থাকে বা লুজ হৈ থাকে, তেতিয়াও মেচিনটোৱে শব্দ কৰিব পাৰে, ঠিক আছে? তাৰ বাহিৰেও আৰু এটা কাৰণে মেচিনে শব্দ কৰিব, সেইটো হৈছে বিয়েৰিং। বেয়া যদি বিয়েৰিং থাকে তেতিয়াও মেচিনে শব্দ কৰিব। এতিয়া বিয়েৰিং ক'ত থাকে? বিয়েৰিং থাকিব আপোনাৰ ইয়াত মটৰৰ শ্বাফ্টৰ লগত থাকিব, তাৰপিছত এইফালে থাকিব, ইয়াত থাকিব, ইয়াৰ ভিতৰত বিয়েৰিং থাকে। বিয়েৰিং যদি বেয়া হয়, তাত যদি গ্রিজ নাইকিয়া হৈ যায়, তেতিয়াহ'লেও আপোনাৰ মেচিনটোৱে শব্দ কৰিব। এতিয়া নইজি অপাৰেশ্যন ঠিক কেনেকৈ কৰিব? যদি আপোনাৰ বেল্টৰ টেনচনডাল ঠিক নাই, তেতিয়াহ'লে আপুনি বেল্টৰ টেনচনটো ঠিক কৰিব, মানে বেল্টডাল টাইট কৰিব, বেছি টাইটো নকৰিব, বেছি লুজো নকৰিব, ঠিক আছে? তাৰপিছত যদি স্পিণ্ডেলডাল বেয়া হৈ গ'ল, তেতিয়াহ'লে আপুনি স্পিণ্ডেলডাল সলাই দিয়ক, আৰু যদি শুকাই গৈছে তেতিয়াহ'লে তাত আপুনি অইল বা গ্রিজ ইউজ কৰক, ঠিক আছে? তাৰপিছত যদি পুলিকেইটা লুজ হৈ আছে, পুলিকেইটা যদি লুজ হৈ থাকে তেতিয়াহ'লে আপুনি পুলিকেইটা টাইট কৰি দিয়ক, ঠিক আছে? তাৰপিছত 4 নম্বৰ প্ৰব্লেমটো আছিল কি, বিয়েৰিঙৰ কাৰণে হ'ব পাৰে। তো বিয়েৰিং আপুনি চেঞ্জ কৰাই দিয়ক, যদি বিয়েৰিং বেয়া হৈছে তেতিয়াহ'লে আপোনাৰ সেইটো সমস্যা দূৰ হৈ যাব। এতিয়া দ্বিতীয় সমস্যাটো হ'ল কি, এক্সেচিভ ড্ৰিল অ'ভল। মানে এতিয়া কেতিয়াবা কি হয়, আমি যেতিয়া ড্ৰিলিং কৰোঁ, তো বিটটো মানে নিজৰ তাৰ এক্সিছ পইণ্টতকৈ বেছিকৈ ঘূৰে, মানে অলপ বহলকৈ ঘূৰিবলৈ বিচাৰে, অলপ লৰি পেলাই ঘূৰিব বিচাৰে, ঠিক আছে? তো সেইটো এটা বহুত বেয়া সমস্যা। তো সেইটোৰ কাৰণ কি কি হ'ব পাৰে? সেইটো কাৰণ আপোনাৰ হ'ব পাৰে তাৰ চাক ঢিলা হ'ব পাৰে, প্ৰথম কথা চাকটো ঢিলা হ'ব পাৰে বা বেয়া হ'ব পাৰে, নাইবা যোনডাল স্পিণ্ডেল বা বিয়েৰিং সেইটো এক্সপায়াৰী ডেট গুচি গ'ল, মানে সেইটো ক্ষয় গ'ল বা সেইটো বেয়া হৈ গ'ল, সেইকাৰণেও হ'ব পাৰে, নাইবা চাকটো ঢিলা হ'ব পাৰে, ঠিক আছে, বা চাকটো বেয়া হ'ব পাৰে। তো এইকেইটাই তাৰ কাৰণ। আপুনি ঠিক কেনেকৈ কৰিব, যদি চাকটো ঢিলা হৈ আছে তেতিয়াহ'লে টান কৰিব, তাৰপিছত যদি আপোনাৰ বিয়েৰিং বা শ্বাফ্ট বেয়া হৈছে তেতিয়াহ'লে আপুনি সেইটো ৰিপ্লেচ কৰি দিয়ক, আৰু যদি চাকটো বেয়া হৈছে তেতিয়াহ'লে আপুনি তাক ৰিমুভ কৰি নতুন এটা চাক ৰিপ্লেচ কৰি দিব। তাৰপিছত কেতিয়াবা কেতিয়াবা হয় কি, 3 নম্বৰ প্ৰব্লেমৰ কথা কৈছোঁ, মটৰটো ষ্টাৰ্ট নহয় বা মেচিনটো ষ্টাৰ্টে নহয়।
যেতিয়া আপোনাৰ মেচিন ষ্টাৰ্ট নহ'ব তো তেতিয়া আপুনি প্ৰথম কি কৰিব, আপুনি বৰ্ডত প্লাগটো লগাব, তাত চুইচ দিব, ঠিক আছে? চুইচ দিয়াৰ পিছত আপুনি এটা বস্তু চাব, এই যোনডাল পাৱাৰ কৰ্ড, এইডালৰ দ্বাৰা কাৰেণ্ট আহিছে নে নাই। আপুনি টেষ্ট কৰিলে, সেইডাল টেষ্ট কৰাৰ পিছত যদি আপোনাৰ তাত কাৰেণ্ট আহিছে, তাৰপিছত সেই ৱাৰডাল আহিব ক'ত, চুইচত, ঠিক আছে? আপুনি চুইচত চেক কৰিব বোলে চুইচতো কাৰেণ্ট আহিছে, তেতিয়াহ'লে আপুনি কি কৰিব, চুইচৰ পৰা আপুনি চাব মটৰৰ কানেকশ্যনত, ঠিক আছে? তো মটৰৰ কানেকশ্যন যদি ঠিক আছে, তাতো যদি মটৰটো ষ্টাৰ্ট হোৱা নাই, তেতিয়াহ'লে আপুনি চাব যে মটৰৰ ৱাইণ্ডিং জ্বলি গৈছে নেকি, বা যোনটো কৰ, সেই কৰটো বেয়া হৈ গৈছে নেকি, বা যোনটো বস্তু বেয়া হৈছে, আপুনি তেনেকৈ ষ্টেপ বাই ষ্টেপ চেক কৰি পেলাই আপুনি তাক ঠিক কৰিব পাৰিব, ঠিক আছে? প্ৰথম আপুনি পাৱাৰ চাপ্লাই চেক কৰিব, যদি কেবুলডাল বেয়া আছে কেবুল চেঞ্জ কৰক, মটৰৰ কানেকশ্যন চেক কৰিব, তাৰপিছত চুইচ চেক কৰিব, যদি চুইচটো বেয়া আছে চুইচটো ঠিক কৰক, যদি মটৰৰ ৱাইণ্ডিংটো জ্বলি গৈছে তেতিয়াহ'লে নতুন মটৰ লগাওক, নাইবা ৱাইণ্ডিং এটা নতুনকৈ বনাই লওক, যদি চুইচটো বেয়া আছে চুইচটো ৰিপ্লেচ কৰি দিয়ক। তাৰপিছত 4 নম্বৰতে এটা আপোনাৰ ড্ৰিল মেচিনত সমস্যা আহে, যেতিয়া আপুনি মেচিনটো চলাই থাকিব বিটটো ৱৰ্ক পিছত ফাঁচি যায়, ধৰক ঘূৰি আছে ঘূৰি আছে, মানে ৱৰ্ক পিচটোৱে বিটটো ধৰি লয়, মটৰটো ৰৈ যায় বা মেচিনটো নুঘূৰা হৈ যায়। তো তাৰ কাৰণ হ'ব পাৰে কি, জোখতকৈ বেছি যেতিয়া আমি ফিট দিওঁ, জোখতকৈ বেছি লাহে লাহে দিব লাগে, যদি জোখতকৈ বেছি হয় তেতিয়া মটৰটো ৰৈ যাব বা মেচিনটো অফ হৈ যাব, তাৰপিছত যদি বেল্টডাল ঢিলা হয় তেতিয়া দিগদাৰ হ'ব, তেতিয়াও তেনেকুৱা হ'ব পাৰে, যদি বিটটো ঢিলা হৈ যায়, কেতিয়াবা কি হয় বিটটো ৰৈ যায় কিন্তু চাকটো ঘূৰি থাকে, মানে বিটটো আপুনি ঢিলাকৈ লগাইছে। আৰু 4 নম্বৰতে কি হ'ব, আপোনাৰ স্পীডটো যদি জোখতকৈ বেছি হয় মেটেল অনুসৰি বা বিট অনুসৰি, তেতিয়াও সেই প্ৰব্লেমবিলাক আহিব পাৰে। এতিয়া যদি প্ৰেছাৰ বেছি হয় তেতিয়াহ'লে আপুনি প্ৰেছাৰ কম দিয়ক, যদি বেল্টৰ টেনশ্যনৰ কাৰণে হৈছে, বেল্টডাল যদি ঢিলা হৈছে তেতিয়াহ'লে অলপ টাইট কৰি লওক, সেইবিলাক আপুনি চেক কৰিব। তাৰপিছত বিটটো ভালকৈ টাইট কৰিব, ঠিক আছে? আৰু স্পীডটো আৰু স্পীডৰ কাৰণে যদি হৈছে তেতিয়াহ'লে আপুনি স্পীডটো চেঞ্জ কৰি ল'ব, ঠিক আছে? এতিয়া আমি 5 নম্বৰৰ সমস্যালৈ আহোঁ। 5 নম্বৰ সমস্যাটো হ'ল কি, আপোনাৰ কেতিয়াবা ড্ৰিল বিটটো বহুত বেয়া গোন্ধায় বা ৰঙা হৈ যায়। এইটো হোৱাৰ কাৰণ কি কি হ'ব পাৰে, প্ৰথম কাৰণ হ'ব পাৰে আপোনাৰ ইনকাৰেক্ট স্পীড, মই যেনেকৈ ক'লোঁ বিট অনুসৰি মেটেল অনুসৰি স্পীডবিলাক কম বেছি হৈ থাকিব পাৰে। তাৰপিছত আপোনাৰ কি হ'ব পাৰে, যোনবিলাক মেটেলৰ চিপছ সেইবিলাকে বিটটো ঠাহ মাৰি ৰাখি ধৰিব পাৰে, বা সেইবিলাকৰ কাৰণে ফ্ৰিকশ্যন হ'ব পাৰে আৰু সেইকাৰণে বিটটো গৰম হ'ব পাৰে, বা আপুনি যদি তাত কোলেণ্ট দিয়া নাই তেতিয়াহ'লেও বিটটোৱে তেনেকুৱা দেখাব পাৰে বা সি গৰম হৈ যাব পাৰে। তাৰপিছত যদি আপুনি ফিট দিয়া যোনটো প্ৰেছাৰ, এই ফিট দিয়া প্ৰেছাৰটো যদি বেছিকৈ দিছে তেতিয়াহ'লেও আপোনাৰ সেইটো সমস্যা হ'ব পাৰে। তো যদি আপোনাৰ চিপছবিলাক বাহিৰ হোৱা নাই তেতিয়াহ'লে আপুনি চাফা কৰি লওক, যদি কোলেণ্ট দিয়া নাই কোলেণ্ট দিয়ক, আৰু যদি ফিট বেছি দিছে তেতিয়াহ'লে ফিটটো হিচাপত দিয়ক। তো এতিয়া আমি 5টা প্ৰব্লেমৰ কথা ক'লোঁ, এতিয়া আমি ভিডিঅ'টো শেষ কৰিম, আৰু শেষ কৰাত 6 নম্বৰ প্ৰব্লেমটোৰ দ্বাৰা আমি শেষ কৰোঁ। কেতিয়াবা কি হয় কি, এই যোনখন আমাৰ ৱৰ্কিং টেবুল, এই টেবুলখন আমি যেতিয়া এনেকৈ ঢিলা কৰিম, বা ঢিলা কৰি অলপ ওপৰলৈ বা তললৈ ছাইডলৈ ইফালে সিফালে যদি দিব বিচাৰোঁ কেতিয়াবা নহয়, তো তাৰ কাৰণে কি হ'ব পাৰে, ইয়াত ৰাষ্ট হ'ব পাৰে বা ইয়াত মামৰ হ'ব পাৰে, বা এই মেকানিজমটোৱে প্ৰপাৰলি কাম নকৰিব পাৰে। তো সেইকাৰণে আপুনি কি কৰিব, যদি কেতিয়াবা জাম ধৰে লাহে লাহে টকৰ মাৰিব, বৰকৈ নহয় লাহে লাহে, পাৰিলে কাঠৰ হামাৰ দি টকৰ মাৰিব, তাৰপিছত ইয়াত অলপ আপুনি অইল চইল দি থাকিব, ঠিক আছে? তেতিয়া এই ৱৰ্কিং টেবুলখন আপুনি ভালকৈ এডজাষ্ট কৰিব পাৰিব। আজিৰ ভিডিঅ'টো ইমানেই, মই 6টা পইণ্ট আপোনালোকক ক'লোঁ কি কি কাৰণে কি কি সমস্যা হয় আৰু তাৰ ৰিমেডিৰ কথাও ক'লোঁ। আৰু আপোনাৰ যদি কিবা কুৱেশ্যন আছে তেনেহ'লে কমেণ্ট বক্সত কুৱেশ্যন কৰিব, তেতিয়া মই আপোনালোকক আনচাৰ দি দিম। আৰু আজিৰ ভিডিঅ'টো ইমানেই, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব।